নমস্কাৰ কৃষক বন্ধুসকল, আজি আমি আপোনালোকৰ মাজত নেমুত সাৰ প্ৰয়োগৰ চাৰিটা চিক্ৰেট প্লেনৰ বিষয়ে আলোচনা কৰিম। ঘৰতে সাৰ কেনেকৈ বনাব, সাৰ প্ৰয়োগৰ সময়তে নেমুৰ শিপাত কিবা কৰিব লাগে নেকি, সাৰ কেনেকৈ দিব নালাগে, সাৰ দিয়াৰ পিছত কি কি কৰিব লাগে আদিৰ বিষয়ে বৰ্ণনা কৰা হ'ব। সেয়ে আপোনালোকে এই ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাব। এই ভিডিঅ'টি আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু এই কে কে অল এছ কিউ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। আপোনালোকে আপোনালোকৰ অভিজ্ঞতাখিনি বা নতুন কিবা টিপছ থাকিলে মোক নিশ্চয় কমেণ্ট কৰি জনাব, ই মোক বহুত উৎসাহিত কৰিব। এতিয়া কথাটো হ'ল সাৰ নেমু টেঙাত মই ইউজ কৰাৰ ক'ৰ পৰা কৰোঁ, কেনেকৈ কৰোঁ আৰু কেতিয়া ষ্টক কৰোঁ, কেতিয়া ওলাম, কথাটো হ'ল সেইটো। এতিয়া মোৰ আঘোণ মাহাই যেনে ধৰক আঘোণত খালী হ'ল, তাৰপিছত মই লিটাৰ মোৰ ফাৰ্মিং চেক্টৰ বেলেগো আছে, গাহৰি ফাৰ্ম আছে, গাহৰি পিগাৰি যিখিনি মল ওলাই সেইখিনি মই গোবৰখিনি ইয়াতে মই বঢ়িয়াকৈ গাঁত খান্দি ইয়াতে থৈ দিওঁ আৰু মোটামুটি আঘোণ মাহলৈকে এনেকৈ থাকে। থকাৰ পিছত মৰা গোবৰ হৈ যায়, এইখিনি মই এনেকৈ ইউজ কৰোঁ। আৰু যদি ইয়াতে মই কেম্পাছ বনাই কেঁচু এৰি দিব পাৰিলোঁ হয় আৰু বেটাৰে হ'ল হয়, কিন্তু কেঁচু এৰা নাই কাৰণ আমাৰ ইয়াতে বানপানী সমস্যাৰ কাৰণে নোৱাৰি, সেইটো কাৰণে কৰিব পৰা নাই। এতিয়া আহিল আমাৰ সাৰ প্ৰয়োগ কৰাৰ কথাটো। অলৰেডি মই কৰিছিলোঁ আগতে, আকৌ নেক্সট আজি ফাৰ্মাৰ বন্ধুখিনিক দেখাবৰ কাৰণে মই কৰি আছোঁ। এতিয়া কথাটো হ'ল আমাৰ জৰি হৈ যায় গছৰ শিপাৰ গুৰত, পালে মই দেখুৱাই দিম বাৰু আমাৰ বন্ধুসকলক, পাইছোঁ। আচ্ছা, এনেকৈ আমি নিৰণি কৰা হয় আঘোণ মাহ আৰু এতিয়াও কৰা হয়। আৰু নেমুৰ সচৰাচৰ আমাৰ মানুহবিলাকে এটা ভিটিৰ দৰে কৰি দিয়ে, মানে টিলাৰ দৰে, সেইটো ৰং প্ৰচেছ, সেইটো কৰিব নালাগে। আৰু সেইটো কৰিলে কি হয় কি নহয় মই বাৰু কৈ আছোঁ, বস্তুখিনি চাফা কৰি ল'ব। এতিয়া কথাটো হ'ল নেমু প্ৰডাকশ্যন বঢ়াৰ ক্ষেত্ৰত আমি যিখিনি জৰীৰ দৰে পতাৰ দৰে জৰীৰ দৰে বস্তুখিনি পাওঁ সেইখিনি আমি ভালদৰে বাছি পেলাব লাগে আৰু লক্ষ্য ৰাখিব লাগে বস্তুটো যাতে প্ৰত্যেক বছৰে নিৰণি কৰা যায়। এতিয়া জৰীৰ দৰে বস্তুটো এইটোৱে হয়, এইটো ৰাখিব নালাগে। অলৰেডি খাদ্যটো খাই আছে নেমুৰ, কিন্তু নেমুৰ প্ৰডাকশ্যনৰ ক্ষমতা আৰু বাঢ়ন ক্ষমতাটো ই হয়। এতিয়া কথাটো হ'ল জৰীৰ দৰে পতাৰ দৰে বস্তুবিলাক এনেকুৱাকৈ শিপা হয় আৰু এই শিপাটোৱে এনে মানে খাদ্যখিনি খাই থাকে নেমুডালৰ আৰু কোনো উপকৃত নকৰে, নেমুডালক সহায় নকৰে আৰু তাৰ ফলত প্ৰডাকশ্যনো কমি যায় আৰু নেমুজোপাৰো লাইফ টাইম কমে। সেইকাৰণে প্ৰত্যেক বছৰে পাৰিলে দুবাৰ নিৰণি মাৰি এনেকুৱাকৈ পেলাই দিলে ভাল হয় বস্তুখিনি, আৰু আঁতৰত পেলালে ভাল হয়, ওচৰত পেলাব নালাগে এনেকুৱা আৰু। এতিয়া কথা কিমান প্ৰয়োগ কৰিব লাগে, কিমান নালাগে, মই আগতে কৈছোঁহে ফাৰ্মাৰ বন্ধুখিনিক, যিখিনি প্ৰাপ্তবয়স্ক বা তিনি বছৰ চাৰি বছৰ নেমু হয় সেইখিনিত 15-20 কেজি একচুৱেলি ফাৰ্মি কম্পষ্ট হওক আপোনাৰ মৰা গোবৰ হওক সেইখিনি ইউজ কৰিব লাগে। আৰু সেই বস্তুখিনি কেনেকৈ ইউজ কৰিব লাগে মই দেখুৱাই আছোঁ অকণমান, ভালদৰে চাফা কৰি এনেকৈ একদম এনেকৈ দিব লাগে ৰাউণ্ড কৰি। ৰাউণ্ড মানে বস্তুটো মই আগতে কৈছোঁহে ভিটি কৰি দিব নালাগে, মানে গোবৰ কিছুমানে ইউজ কৰে একদম টিলাৰ দৰে ভিটি কৰি দিয়ে, সেই ভিটিটো কৰিব নালাগে, এনেকুৱা প্লেন কৰি দিব লাগে বস্তুটো সাৰখিনি।
এনেকা দিলে হয়ে যায়। আর পুরা ভেটিটু এনেকা দিব পারিলে ভালো হয়, আর নয়লেও গুড়ি অংশটো এনেকা দিব লাগে। অলরেডি মো আর খাওয়া হয়েছিল, আকো প্র্যাকটিক্যালের কারণে এখানে আপনার দেখো আছো। এতিয়া কথাটো আহিল জলসিঞ্চনৰ ব্যৱস্থাৰ কথা। মই আগতে কৈছোঁহে ড্ৰেইনেজ চিষ্টেম ৰাখিব লাগে প্ৰত্যেকটো নেমুৰ মাজে মাজে। মোৰ 7x7ৰ মূৰে মূৰে ভিটি এটা এটা এনে আছে, আৰু দ্বিতীয়তে চব ড্ৰেইনেজ চিষ্টেম আছে মোৰ। এতিয়া সাৰ প্ৰয়োগ কৰাৰ পিছত মই কিন্তু প্লাৱন কৰি যাওঁ। এতিয়া যিহেতু মাৰ্চৰ মাহ বৰষুণ হৈছে, জীপাল হৈছে, এতিয়া আৰু মোৰ পানী তোলাৰ প্ৰয়োজন নাই। যেতিয়া আঘোণ মাহত মই এইটো ব্যৱস্থা কৰোঁ তেতিয়া মই প্লাৱন কৰি দি দিওঁ, পূৰা প্লাৱন কৰি দিওঁ। তেতিয়া নতুন নতুন পাত আহে আৰু ফল আহি যায়, আহিব আৰম্ভ কৰে। থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে